মুখ্যমন্ত্রী টার্গেট নির্ধারণ প্রতি বিধায়কে দিব লাগিব 50,000 ভোট অন্যথা হেরাব 26 টিকেট অগ্নি পরীক্ষা তেতিয়া 16 বিধায়ক লোকসভা নির্বাচনত কমেও 11 পৰা 12 খন আসন লাগে বিজেপিক এই লক্ষ্যৰে এতিয়া নন রণকৌশল তৈয়াৰ কৰিছে গেৰুৱা হিবিৰে নিৰ্বাচনী কৌশল হিচাপে বিজেপিয়ে লৈছে বিশেষ সিদ্ধান্ত মিত্র দলৰ প্ৰতিগৰাকী বিধায়কলৈ কঠোৰ নিৰ্দেশনা মুখ্যমন্ত্ৰী নিৰ্ধাৰণ কৰি দিলে টার্গেট নিজ সমষ্টিৰ পৰা প্ৰতি বিধায়কে গোটাব লাগিব 50,000 ভোট প্ৰত্যক্ষিতভাৱে মুখ্যমন্ত্ৰী নিৰ্দেশনাৰ পিছতেই সংকিত হৈ পৰিছে অগপে বিজেপিৰ প্ৰায় 16-17 গৰাকী বিধায়ক কিয়নো বিগত বিধানসভা নিৰ্বাচনত বিজেপিৰ পক্ষে ঠৌ থকাৰ পিছতো 50,000 ভোট লাভ কৰিব পৰা নাছিল কেইবাজনো বিধায়কে কিয়নো বিগত বিধানসভা নিৰ্বাচনত বিজেপিৰ পক্ষে ঠৌ থকাৰ পিছতো 50,000 ভোট লাভ কৰিব পৰা নাছিল কেইবাজনো বিধায়কে এই সকলৰ ভিতৰত আছে বিজনীৰ অজয় কুমাৰ ৰয় ভোটৰ সংখ্যা 46,733 টা তিয়কৰ ৰেণুপমা ৰাজখোৱা ভোটৰ সংখ্যা 47,555 টা ঠিক তেনেদৰে আমগুৰি বিধায়ক প্ৰদীপ ৰাজবংশী তেখেতে লাভ কৰিছিল ভোট 49,891 টা তৰংগ গগৈ নাহৰকটীয়া ভোটৰ সংখ্যা 47,268 টা ৰূপেশ গোৱালা ডুমডুমা ভোটৰ সংখ্যা 49,119 টা এইফালে অগ্নি পৰীক্ষাৰ সন্মুখীন আন কেইবাজনো বিধায়কো কিয়নো প্ৰথমপিহে 50,000ৰ দেউনা পাৰ হ'বলৈ সক্ষম হৈছিল এই কেইগৰাকী বিধায়ক এইসকলৰ ভিতৰত আছে লক্ষীপুৰৰ কৌশিক ৰায় হাওৰাঘাট সমষ্টিৰ বিধায়ক দৰসিং ৰংফাৰ ৰঞ্জিত দত্ত বিহালী মামৰা সমষ্টিৰ বিধায়ক যোগেন মোহন অমিয় ভূঞা বিহপুৰীয়া বিনোদ হাজৰিকা লাহোৱাল তেৰছগোৱালা দুলিয়াজান পনাকণ বৰুৱা চাবুৱা আৰু সুৰেণ ফুকন ডিগবৈ লোকসভা নিৰ্বাচনৰ দিন যিমানে চমু চাপি আহিছে সিমানে যেন চকুৰ টোপনি নোহোৱা হৈছে এইসকল বিধায়কৰ বিজেপিৰ পক্ষে ঠৌ থকাৰ পিছতো 60,000 ভোট নোপোৱা এইসকল বিধায়কে এইবাৰ কেনেকৈ বৃদ্ধি কৰিব ভোটৰ সংখ্যা যদিহে মুখ্যমন্ত্ৰী দিয়া টাৰ্গেট পূৰণ কৰিব নোৱাৰে পৰৱৰ্তী বিধানসভা নিৰ্বাচনত তাপাব নেকি দলীয় টিকট এইসকল বিধায়কে ইয়াকে লৈ এতিয়া শংকিত এইসকল বিধায়ক মুঠতে এইবাৰ লোকসভা নিৰ্বাচন যেন এইসকল বিধায়কৰ বাবে এক প্ৰকাৰৰ অগ্নি পৰীক্ষা